নমস্কার, মই শেখৰে স্বাগতম জনাইছোঁ সকলোকে আসামিজ এক্সপ্লোৰাৰ চেনেললৈ। আজি দেওবাৰ, মাৰ্চ মাহৰ 31 তাৰিখ, আৰু এক নতুন দিনৰ আৰম্ভণিৰ লগে লগে আৰম্ভ কৰিবলৈ লৈছোঁ এক নতুন ভিডিঅ'। আজি আমি আহিছোঁ গোসাঁইজুৰি আৰ্কিঅলজিকেল ছাইটত। বৰ্তমান হোজাই জিলাত অৱস্থিত গোসাঁইজুৰি আৰ্কিঅলজিকেল ছাইট। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে যদি প্ৰথমবাৰ চাই আছে মোৰ চেনেলটো, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে প্ৰত্যেকটা ভিডিঅ' ন'টিফিকেশ্যন সময়মতে পাই থাকে। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰ্কিঅলজিকেল ছাইটটো কিছু ৰিম'ট এৰিয়াত অৱস্থিত, হাইৱে'ৰ পৰা কিছু সোমাব লাগে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কিছু সোমাই আহি এই যিটো গোসাঁইজুৰি আৰ্কিঅলজিকেল ছাইট আপোনালোকে পাব। বৰ্তমান মই যি স্থানত উপস্থিত আছোঁ, এই স্থানতে 10-11 শতিকাৰ প্ৰায় 3টা মন্দিৰৰ অৱশেষ পোৱা গৈছিল। আৰু এই মন্দিৰৰ চাৰিওকাষে ইটাৰে এক চৌহদ তৈয়াৰ কৰা হৈছিল। আৰু তাৰ অৱশেষ বৰ্তমানেও আপোনালোকে দেখিবলৈ পাব। মই চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ। মন্দিৰৰ চাৰিওকাষটো মই দেখুৱাই আছোঁ আপোনালোকক। এই দেখিছে আপুনি, চাৰিওকাষটো ওখ হৈ আছে। ইয়াৰ প্ৰমাণ যে সেই যুগত 10-11 শতিকাত এই মন্দিৰৰ চৌহদটো ইটাৰে নিৰ্মাণ কৰা হৈছিলে। যিদৰে আমি বৰ্তমান বাউণ্ডৰী ৱাল দিওঁ, সেই যুগতো ঠিক এই ধৰণৰে কৰা হৈছিল। মই মন্দিৰৰ চাৰিওকাষে চালোঁ, ঠিক এইদৰে ওখ দ্বীপবোৰ দেখা পাব। তো ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে সেই যুগতো এতিয়াৰ দৰে বাউণ্ডৰী ৱাল ব্যৱহাৰ কৰা হৈছিল। এই মূৰ্তিটো দেখাতেই লাগে যে বহু বছৰ পুৰণি হৈছে এই মূৰ্তিটো। এটা শিলত খান্দি বনোৱা হৈছে এই মূৰ্তিটো। কিছু অংশ জহি খহি গৈছে যদিও যথেষ্টখিনি ভাল হৈ আছে। আৰু ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে এই যিটো মূৰ্তি, এইটো বহু বছৰ আগতে বনোৱা হৈছিল। মন্দিৰ চৌহদত এটা শিলত কটা এটি লক্ষ্মী মূৰ্তি আৰু জুনিপীঠৰ সৈতে এটি শিৱলিংগ আছে। মই এই স্থানত চাইছোঁ যদিও লক্ষ্মীমূৰ্তিটো বৰ্তমানলৈকে মই দেখা নাই, তথাপি শিৱলিংগটো জুনিপীঠৰ সৈতে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এই যিসকল যিবোৰ ভাস্কৰ্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে, যিবোৰ মূৰ্তি আপোনালোকে দেখিবলৈ পাইছে, এই সকলোবোৰৰ পৰা অনুমান কৰিব পাৰি যে এই সকলোবোৰ 10 শতিকা বা 11 শতিকাৰ ভিতৰৰ দবাক ৰাজ্যৰ অংশ আছিল। হয়, দবাক ৰাজ্যৰ অংশ এই মন্দিৰটো আছিল। আৰু এই মন্দিৰতে বিভিন্ন ধৰণৰ ভাস্কৰ্য আপোনালোকে দেখিবলৈ পাই আছে। তো মই আপোনালোকক দেখুৱাই যাম এটা এটাকে মই ইয়াত আহি কি দেখিলোঁ। তেন্তেহ'লে চাওঁ আহক। মন্দিৰ চৌহদত এক বিশেষ গুৰুত্বপূৰ্ণ এইকাৰণে যে এই মন্দিৰত এটি বিষ্ণুমূৰ্তি আছে। আৰু এই বিষ্ণুমূৰ্তি 10 বা 11 শতিকাৰ ভিতৰৰ হয়। আৰু এই বিষ্ণুমূৰ্তিটো এটা শিলত কটা হৈছিল। হয়, ঠিকেই শুনিছে, এই গোটেই বিষ্ণুমূৰ্তিটো এটা শিলত কটা হৈছিল। প্ৰায় 4 ফুট উচ্চতাৰ এই বিষ্ণুমূৰ্তিটো আপোনালোকে ইয়াতে দেখিবলৈ পাব। এইজনা হৈছে শ্ৰী বিষ্ণু ভগৱানৰ মূৰ্তি। এই মূৰ্তিটো বহু বছৰ পুৰণি, আপুনি দেখিলে ধৰিব পাৰিব। ইয়াৰ যিটো আকৃতি, আপুনি আকৃতি চাই গম পাব যে এই বিষ্ণুমূৰ্তিটো এটা শিলতে কটা হৈছে। আৰু এই বিষ্ণুমূৰ্তিটোৰ আপুনি তলফালে যদি মন কৰে, এই মূৰ্তিটো য'ত শেষ হৈছে তাৰ শেষ ভাগ শিৱলিংগৰ জুনিৰ দৰে, আপুনি দেখিলে মন কৰিব, ইয়াৰ তলৰ যিটো শেষ ভাগ, এই শেষ ভাগটো শিৱলিংগৰ জুনিৰ দৰে বনোৱা হৈছে। আৰু এই মূৰ্তিটো আজিৰ পৰা বহু বছৰৰ আগতে, বহু হাজাৰ বছৰৰ আগতে হয়তো নিৰ্মাণ কৰা হৈছিলে।